এতিয়া হ'ব আমাৰ উলালা স্কিন কেয়াৰ ৰুটিন ইয়েছ ও মাই গুডনেছ গধূলি যে 7টাত গা ধুইছো বুলি লেতেৰে বুলি নভাবিব আৰু সময় নাপাওঁ কাৰণে এতিয়া ধুইছো লেতেৰে নহয় মই বহুত চাফা সঁচাই কৈছো সো এতিয়া মানে কি ক'ব গৈছে এতিয়া মোৰ টাইম হৈ গ'ল অকণমান স্কিন কেয়াৰৰ মানে মুখত অকণমান গ্লো আহি যাব কাৰণে স্কিন কেয়াৰ ইয়েছ সো ইয়েছ গাইজ লেটছ গো ফৰ মাই স্কিন কেয়াৰ সস্তা वाला স্কিন কেয়াৰ সো ফাৰ্ষ্টতে মই লগাওঁ এইটো প্লামৰ টোনাৰ হয় দেখা পাইছেনে বাদ মই কৈ দি আছো এইটো হয় আপোনাৰ ৰাইচ ৱাটাৰৰ টোনাৰ হয় মানে চাউলৰ নিচিনা বগা হৈ যাম বুলি মই এইটো বস্তু লগাওঁ জিলেলে জিলেলে ও জিলেলে জিলেলে যাব গৈ লাগিব মই কৰোনা চললে এইবোৰ পিছে মই একো নাজানিছিলো মই নকৰো কেতিয়াও জীৱনত কিন্তু মোৰ মাজনীয়ে তাৰ মোৰ মাজনীয়ে 3 মাহ মান এটা পাৰ্লাৰৰ কোৰ্স কৰিলে পাৰ্লাৰ এখন খুলিম বুলি কিনে যোনটো আধাতে দি থৈ আহিলে যেনে মা তেৰে ছোৱালী আৰু সৰি মা আই লাভ ইউ সো এইকাৰণে মায়ে মোক কৈছে এইবোৰ লগাবলে বোলে স্কিনটো বোলে ধুনীয়া হৈ থাকে তোক বোলে বিয়া কৰাতে ল'ৰা বোলে ভাল ল'ৰা চাব আহিব বাৰু ঠিকে আছে যদি ভাল ল'ৰা চাব আহিব এইবোৰ নলগাও কেলে এইটো এতিয়া শুকাব দিম ধুনীয়াকৈ মোৰ গালকেইটা শুকাই গ'ল সো এতিয়া মই তাৰপিছত লগাওঁ টোনাৰ যোনটো কাৰণে মোৰ পিম্পলছ যে এগাল দাগ হৈছে মোৰ ফেচটো কোৰিয়ান মানুহৰ নিচিনা ক্ৰিষ্টেল ক্লিয়াৰ কৰিব কাৰণে মই লগাওঁ মোৰ ডট এণ্ড কিৰ অৰেঞ্জ কালাৰৰ বটলটো মই সেইকাৰণে চুজ কৰিছো যাতে মোৰ গালকেইখন ৰঙা ৰঙা ধুনীয়া হৈ যাওক বগা ৰঙৰ আছিলে হালধীয়া বহুত আছিলে মই কিন্তু অৰেঞ্জ ৰঙৰটো চুজ কৰিছো কিয় যাতে মোৰ গালকেইটা ধুনীয়া পিং হৈ যাওক আৰু মানে মোৰ মেকআপৰ জৰুৰতে নহওক বাদ দিয়ক বাৰু নিজকে দেখি কিনে যে মই এটা এই দোকান মত আহিছে তুম খুশ ন পহি তুম জানে জহা তুম সবসে হসি তুম সবসে জহা এইটো ওলাই যায় চোন পাই ওলাই যাও আই ডোন্ট কেয়াৰ মই এনেকৈ ধুনীয়া লাগো চবতে মই ধুনীয়া লাগো বুজিছে এইটো কনফিডেন্স ও মাই গড তেৰে নাম হাউ তেৰে নাম শুন মই পিছে গানো বহুত ভাল গাওঁ এটা গান শুনাই দিওঁ নেকি ৰং দিয়া মৰম ৰং ভাল পোৱা হৈ যাওঁ ৰামধেনু কালৰ বিষ হৈ গৈছে সেইটো বাদ দিয়ক এতিয়া আহি পাব মোৰ সস্তা একদম সস্তা নিভিয়াৰ লোশন যোনটো মই লগাম মোৰ স্কিনত একদম স্কিনটো থলথলীয়া হৈ থাকিব কাৰণে পিছে মই অকলে এইবোৰ কৰি বৰ হৈ যাওঁ সেইকাৰণে ভাবিছোঁ যে আপোনালোকৰ লগতে কথা পাতি কৰি লওঁ নহ'লে মানে ভিডিঅ'টো আৰম্ভ কৰিলে মানে গোটেইখিনি প্ৰচেছ শেষ হৈ যায় নহ'লে মই বিশ্বাস কৰিব 1 মাহত এবাৰ লগাওঁ এইটো মই যোৱা বছৰ ছেপ্টেম্বৰ মাহতে কিনা এতিয়ালৈকে আধাও শেষ হোৱা নাই মানে ভাবক আৰু কিমান স্কিন কেয়াৰ কৰিব জিলেলে জিলেলে ও জিলেলে জিলেলে যাব গৈ লাগিব মই কৰোনা চল পিছে গান এটা কণ্টিনিউ কৰোঁ নেকি लग जा गले के फिर ये हंसी रात हो ना हो शायद फिर इस जन्म में मुलाकात हो ना हो মুখখন যে বৰ ধামাধুম কলা নিচিনা হৈ যোৱা নাই বাৰু অকণ একো নাই মোৰ তাত ইয়াৰে উপায় আছে সেইটো হয় মোৰ পন্স পাউডাৰ অকণ এনেকৈ ছিটকি ল'ব যেতিয়া ভাবে আপুনি কলা হৈ গৈছে অকণ পন্স পাউডাৰ ছিটকি ল'ব লৈ কিনে চবতকৈ আগতে মোৰ ডাৰ্ক চাৰ্কলছ বহুত হৈ গৈছে শুব নোৱাৰোঁ এইটো এটা আৰু যিখিনি আছে সেইখিনি লৈ ল'ব গলটো এনেখিনি কৰিব কাৰণে নহয় ওপৰ ফালে চৰি একদম লাগি আছে ভূত বাদ দিয়ক আৰে নগলে শুনে আইনাত চাই ঠিক কৰিব লাগিব বাবু কেমেৰাত চাই এইবোৰ মই নোৱাৰোঁ চকুখন বহুত বিষাইছে ৰে টিঙিচকে মাৰি দিয়ে যে অ' মাই গড এইটো চাক পাউডাৰ যোৱাই নাই
চ' হৈ গ'লো মই ৰেডি চাহ খাব যাবৰ কাৰণে এ নাভাবিব যে মই চাহ খাব যাবৰ কাৰণে ইমান মেকআপ কৰিছোঁ নাই ভাই নাই কৰা মই এইটো কৰিছোঁ বিকজ মই গা ধুই উঠিছোঁ আৰু চাওক না মুখখন খুশ নে পাৰি তুম জানে যাহা তুম সবসে হসি তুম সবসে যাহা নাচাৰ নালাগে কথাটো ক'ব গ'লে মোৰ জমনি বহুত হয় কিন্তু কাষৰ পৰা অসমীয়া মানুহ লাগে মোৰ জমনি কৰিবৰ কাৰণে যোনটো মই ইয়াতে মোৰ হোষ্টেলত নাই আৰু মই অসমীয়া মানুহ বিচাৰি যাবৰ কাৰণে মোৰ তাত সময় নাই চ' য়েছ ৰাইজ অকল নট ৰাইজ অকল প্লুৰেল ৱৰ্ড অকল ৰাইজ এইটো মোক ছাবস্ক্ৰাইবাৰে শিকাইছে ধন্যবাদ আপোনাৰ বহুত বেছি মোক এইবোৰ বস্তু কোৱাৰ কাৰণে আৰু এইটো হ'ল সৰস্বতী মা আশীৰ্বাদ দিয়া মোক তুমি মই যাতে পঢ়াত একদম পূৰা ধুনীয়া হৈ যাওঁ চ' য়েছ গাইজ অকল বাই বাই আই লাভ ইউ অল মোৰ স্কিন কেয়াৰ ডাক আপোনালোকেও স্কিন কেয়াৰ কৰিব মোৰ নিচিনা ধুনীয়া হৈ যাব নালাগে কৰিব মই এনেই বদচুৰত বাদ দিয়ক বাই বাই